নমস্কাৰ ইউটিউব জনতা আজি বলক যাওঁ পৰিৱেশৰ ধুনীয়া দৃশ্যবোৰ চাবলৈ বৰ্তমান আমি আছো গন্ধিয়া মিচিং গাঁও অৰ্থাৎ মৰিয়নি সমষ্টিৰ গন্ধিয়া মিচিং গাঁৱত আছো এতিয়া আমি যাবলৈ ওলাইছো বৰ্তমান আমি লাদৈগড় ৰোডত উঠিছো এই অঞ্চলটো কয় খাৰণীজান আৰু এই খাৰণীজানতে আছে ঐতিহ্যমণ্ডিত খাৰণীজান পুল এই হৈছে দুধৰালি নাম শুনিছে আপোনালোকে এইখন বিদ্যালয়লৈ লক্ষ্য কৰক এইখন বিদ্যালয় নাম হৈছে মেলগাঁও প্ৰাথমিক বিদ্যালয় যি অসমৰ ভিতৰত দ্বিতীয় স্থান অধিকাৰ কৰিছে পৰিৱেশৰ বাবে শব্দগোষ্ঠীৰ তৰফৰ পৰা দুধৰালিৰ সমীপত নৈপৰীয়া 2019 এইবাৰ মিলগাঁৱত অনুষ্ঠিত হৈছিল এতিয়া আমি মাইবেলিয়া পাইছোঁ দুধৰালিৰে আমি গৈ আছোঁ এইটো হৈছে মাইবেলিয়া টাৰ্ণিং ইয়াত প্ৰায় এক্সিডেণ্ট কিন্তু দেখা যায় এয়া হৈছে ধূপৰ ফেক্টৰী নেপটেক গোহাঁইবাৰীত অৱস্থিত আৰু এই গোহাঁইবাৰী অঞ্চলতে এটা পূজা মণ্ডপ আছে আৰু ইয়াত ডাঙৰকৈ শিৱৰাত্ৰি পতা হয় দেবেৰাপাৰা চাৰিআলিৰ বাওঁহাতে আমি এতিয়া সোমাই আহিলোঁ মৰঙিয়াল ভিলেজলৈকে পৰিৱেশৰ মনোমোহা দৃশ্য উপভোগ কৰিবলৈ এতিয়া আৰু কাউণ্টডাউন ষ্টাৰ্ট হৈ গৈছে আপোনালোক ধৈৰ্য ধৰক খন্তেক অপেক্ষা কৰক আমি সোমাইছোহিয়ে আৰম্ভ হ'লে এতিয়াৰ পৰাই আপুনি দেখি পাব এই টুকুৰা ঠাই অসমৰ এটা অন্যতম পিকনিক স্পট আছিলে এই বছৰ অৰ্থাৎ 2019 চনত ইয়াৰ প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰিবলৈ প্ৰায় আহে এতিয়াও মানুহৰ খুটকুচা নাই বিশেষকৈ বেলি ডুবা চাবলৈ ইয়ালৈ আহে ইয়াৰ আগতে আছে বেটেলিয়ন কেম্পটো গতিকে ইয়াত চেকিং বহি থাকে এতিয়া আমি সোমাই আহিলোঁ গেটেৰে অলপ ধূলি হৈছে কিন্তু তথাপি ভাল অতি মনোমোহা দৃশ্য চাৰিওফালে পাহাৰ মাজতে এখন ডাঙৰ বিল এইখন নদী বুলি আপোনালোকে নাভাবিব এখন বিলহে বেলি ডুবিবলৈ আৰু বেছি সময় নাই বৰ্তমান 4টা বাজিছে সন্ধিয়া 4 বাজিছে ইয়াত কিন্তু পৰ্যটকসকলৰ বাবে বহুতখিনি কণ্ডিশ্যনছ ৰাখি দিছে যাতে তেওঁ জাবৰ পেলাব নোৱাৰে মদ খাই উদ্ভণ্ডালি কৰিব নোৱাৰে মাদক দ্ৰব্য ইয়ালৈ কিন্তু আনিবই নোৱাৰে ডিচেম্বৰ মাহৰ প্ৰথম সপ্তাহটোৰ পৰা ইয়াত মানুহৰ ভিৰ আপোনালোকে দেখিবলৈ পাব জানুৱাৰী প্ৰথম দিনটোততো আপোনালোকে ইয়াতে আৰু চিট পাব নাপাব অৰ্থাৎ গাড়ী যে ৰখাবলৈ আপুনি পাৰ্কিঙৰ যে সুবিধা পাব দিগদাৰ আছে এয়া হৈছে জিপ ৰোপ অৰ্থাৎ ইয়াৰ পৰা তেনেকুৱা ইটো পাৰৰ পৰা সেইটো মূৰৰ পৰা আপোনালোক দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইটো মূৰৰ পৰা এইটো মূৰলৈকে ৰছীৰ সহায়ত অনা হয় অৰ্থাৎ ৰোমাঞ্চকৰ খেল আৰু এইটো জিপ ৰোপ বুলি ক'লে আপোনালোকে গম পায় কেনেকুৱা ধৰণৰ আমি তললৈ গৈ আছোঁ এতিয়া আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ইয়াৰ পৰিৱেশ ইয়াতে চাইনবোৰ্ড এখন আছে চাওঁচোন পঢ়ি কি লিখা আছে ইয়াত লিখা আছে ডিপজিন ফ্লোৰা ইয়াত অৰ্থাৎ বিভিন্ন প্ৰকাৰৰ গছ গছনি ইয়াত পুলি পোৱা যায় ওচৰতে এখন দলং দেখিছে দলংখনৰ পৰা বিলখনৰ ইটো পাৰলৈকে যোৱা যায় বেলি দুবাৰ সময়টো
ধুনীয়া লাগিছে মানে দৃশ্যটো সেইকাৰণে আপোনালোকক দেখুৱাবলৈ আহিলোঁ ইয়াতে ধুনীয়াকৈ আপোনালোকে ফটোশ্বুট কৰিব পাৰিব সেইকাৰণে বনাইছে নিচিনা লাগিছে দেই ইমান ধুনীয়া আৰু এয়া দেখিছে নহয় আপোনালোকে এতিয়া ফটোশ্বুট কৰি আছে বহুতে ফটো মাৰি আছে চেলফি লৈ আছে আমি এতিয়া সৌ পাহাৰখনলৈ উঠিবলৈ বিচাৰিছোঁ উঠি গৈ আছোঁ অৰুণাচললৈ যাওঁতে ইমান পাহাৰ বগালোঁ ইয়াতে এতিয়া বগাবলৈ পাইছোঁ দেই ভাগৰ লাগি গৈছেগৈ তললৈ চাওকচোন বাৰু কিমান ওপৰলৈ উঠি আহিলোঁ আমি বাপৰে ইয়াৰ পৰা কিন্তু দেখিবলৈ বৰ ধুনীয়া লাগিছে অঞ্চলটো তাৰ পৰা আমি আহিছিলোঁ তেনেকৈ আমি ওপৰলৈ আহিলোঁ বাহ কি সুন্দৰ সেইকাৰণে মানুহ ইয়ালৈ প্ৰায় আহিছিল ভাল এটা পিকনিক স্পট হিচাপে সেইকাৰণে পৰিৱৰ্তিত হৈছিল সেই ৰাস্তাটো দেখিছেনে সেই ৰাস্তাটোৰ পৰা আমি আহিছিলোঁ বাইক লৈ সোমাই আহিছিলোঁ তাৰ আগতে আছে বেটেলিয়ান কেম্প নাংফা আইমিং ইয়াতে পৰম্পৰাগত আহোম খাদ্য আপোনালোকে খাবলৈ পাব অৰ্থাৎ জুতি ল'ব পাৰিব ইয়াতে বাঁহেৰে বনোৱা ইয়াত যিবোৰ আচবাব আছে অৰ্থাৎ চকী আছে টেবুল আছে এইবোৰ সকলোখিনি বাঁহেৰে বনোৱা অতি সুন্দৰ আৰু বৰ ধুনীয়া মোৰ লগৰ ৰিণ্টু পাই ইয়াতে বহি আছে আমি দুজনে আহিছিলোঁ অলপ জিৰাইছোঁ আৰু ইয়াৰ পৰা কিন্তু অলপ খোজকাঢ়িছোঁ আৰু লগতে দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক ইয়াৰ পৰিৱেশ বৰ সুন্দৰ দেই চাওক আপোনালোকে ইয়াৰ পৰিৱেশ দুয়োফালে পাহাৰ পাহাৰৰ মাজত নদী সদৃশ এখন বিল বাহ সুন্দৰ পৰিৱেশ বিশেষকৈ এতিয়া সন্ধিয়া সময় ন গতিকে ইয়াৰ পৰিৱেশটো বেছি মুকলি আৰু ধুনীয়া লাগিছে ছানছেটৰ সময় ৰঙাকৈ পৰিছে ইয়াত পোহৰ ইমান ধুনীয়া লাগিছে ন এতিয়াৰ সময়কণতে আৰু মানুহ আহিব লাগে ছানছেট চাবলৈও ভাল ইয়াৰ পৰা ইয়াতে ব'টিং হৈছিলে এইখন বিলতে ব'টিং হৈছিলে আপোনালোক আহিছিলে চাগে ইয়াতে প্ৰায়ে আহিছিলে ইয়ালৈ ব'টিং কৰিবলৈ আহিছিলে আমি এতিয়া আৰু যাবলৈ ওলাইছোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমি ক'লৈ আহিছিলোঁ চুকাফা উদ্যান মৰঙীয়ালত আছে দেৱাৰাপাৰা চাৰিআলিৰ পৰা 4 কিলোমিটাৰমান হ'ব চাগে দেই কিমানমান হ'ব বোধ হয় পাৰফেক্ট আৰু নাজানো আৰু কিমান দূৰ 4 কিলোমিটাৰ হ'ব চাগে আমি যাবলৈ ওলাইছোঁ এতিয়া আমি মৰঙীয়ালৰ পৰা এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ এই চুকাফা উদ্যানৰ পৰা আমি ওলাই গৈছোঁ আৰু এতিয়া আপোনালোকে নিশ্চয় বৰ ভাল পালে চুকাফা উদ্যানৰ পৰা ওলাই আহি এটা গীৰ্জা পাব আপোনালোকে এই পৰিৱেশটো বৰ ধুনীয়া কৰিছে এইফালে হৈছে মৰঙীয়ালৰ গীৰ্জা আজি বৰ ভাল লাগিলে অলপ খোজকাঢ়িলোঁ আৰু বৰ্তমান আমি চাহ খাবলৈ হোটেল এখনত বহিলোঁ ইয়াৰ পৰাই দেৱৰাপাৰা চাৰিআলিৰ যিটো লাচিতৰ মূৰ্তি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ সুন্দৰ এটি মূৰ্তি
সুন্দৰ ভাস্কৰ্য বুলি কৈছোঁ। আজিলৈ আমাক বিদায় দিয়ক। দ্বিতীয়টো ভিডিঅ'ৰ বাবে আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাগিব আমাৰ চেনেলটো। গতিকে সংযুক্ত হৈ থাকক আমাৰ লগত। ধন্যবাদ।